মাজত মাত্ৰ কেইটামান দিন হয় পি এম কিষাণৰ ষোল্ল নম্বৰ ইনষ্টলমেণ্ট দিবলৈ গৈ আছে সেই ষোল্ল নম্বৰ ইনষ্টলমেণ্ট কেতিয়ালৈ দিব আৰু আপোনালোকে ইয়াৰ আগৰ ভিডিঅ'টোত বহুতে সুধি আছিলে যে এই যি ষোল্ল নম্বৰ ইনষ্টলমেণ্ট দিবলৈ গৈ আছে তিনি হাজাৰ টকাকৈ দিব নেকি বা তিনি হাজাৰ টকাকৈ দিব বুলি শুনিছোঁ পকেটতে আপোনালোকক এইবাৰ তিনি হেজাৰ দিবনে দুহেজাৰ দিব বা এই সকলোখিনি কথা আপোনালোকৰ যদি আপোনালোকে ইয়াৰ আগৰ ইনষ্টলমেণ্টসমূহ কিবা কাৰণত পেণ্ডিং হৈ আছিলে বা আপোনালোকে পোৱা নাছিলে হঠাতে আপোনালোকক পোৱা বন্ধ হৈ গ'ল কি কাৰণে বন্ধ হ'ল বা আপোনালোকে সেই পইচাখিনি পাবনে এইবাৰ দুহেজাৰ পাবনে তিনি হেজাৰ পাব এই সকলোখিনি কথা আপোনালোকে তিনিটা কাম কৰক সকলোখিনি আপোনালোকে আপোনালোকৰ সমাধান হৈ যাব আপোনালোকে নিজৰ নিজৰ যিখিনি পাবলগীয়া আছিলে প্ৰাপ্যখিনি আপোনালোকৰ ইনষ্টলমেণ্টৰ টকা সকলোখিনি আপোনালোকে পাব কোন তিনিটা কাম কৰিব লাগিব আপোনালোকে আৰু আপোনালোকৰ ষোল্ল নম্বৰ ইনষ্টলমেণ্ট কেতিয়া দিব তিনি হাজাৰ টকাকৈ দিবনে নিদিয়ে এবাৰ বা কেনেকুৱা ধৰণৰ কি হ'ব দুহেজাৰকৈ পাব এই সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোত চোৱা চামিজ ব্লগাৰ পি কেটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো নিশ্চয় ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত বৰ্তমান মোৰো ভালেই ভিডিঅ'ৰ থমনিল আৰু টাইটেল দেখি নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'বলৈ গৈ আছে হয় আপোনালোকৰ বাবে বহুতে বেছি গুৰুত্বপূৰ্ণ আপোনালোকে ভিডিঅ'টো অলপটো স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু শেষত আপোনালোকে ভিডিঅ'টো চাই কেনে পালে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব লগতে আপোনালোকে এনেধৰণৰ ভিডিঅ'সমূহ সদায় পাই থাকিবলৈ আপোনালোকে কি কৰিব লাগিব চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইকেনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় আৰু পাৰিলে আপোনালোকৰ নিজৰ সমনীয়া বা লগৰ বন্ধুসকলৰ লগত আপোনালোকে এই ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব তো পোনপ্ৰথমে আপোনালোকক ক'বলৈ গৈছোঁ আপোনালোকে কোন তিনিটা কাম কৰিব লাগিব যি তিনিটা কাম কৰিলে আপোনালোকে আপোনালোকৰ ইনষ্টলমেণ্টসমূহ যদি পেণ্ডিং হৈ আছিলে আপোনালোকে পোৱা নাছিলে সেইখিনি টকা আপোনালোকে পাব তাৰ পৰা আপোনালোকক ক'বলৈ গৈ আছোঁ যে আপোনালোকৰ এইবাৰ তিনি হাজাৰ টকাকৈ পাবনে আপোনালোকে দুহেজাৰ টকাকৈ পাব তো পোনপ্ৰথমে আপোনালোকক মই ক'ব বিচাৰিছোঁ আপোনালোকৰ যিহেতু এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে আপোনালোকে নিজৰ মোবাইলতে চাব পাৰিব আপোনালোকৰ কোনখিনিত কেনাটো লাগি আছে যিহেতু আপোনালোকৰ কিবা এটা বিশেষ কাৰণ থাকিব লাগিব যিটো কাৰণৰ বাবে আপোনালোকে পইচাখিনি পোৱা নাই ছ' সেইবাবে আপোনালোকে নিজৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো যদি আপোনালোকৰ লগত নাই মোবাইলত যদি আপোনালোকে চাব পৰা নাই যদিও আছে বা যদি নাই তেনেহ'লে আপোনালোকে চি এছ চি চেণ্টাৰত গৈ আপোনালোকে সেই ষ্টেটাছসমূহ আপোনালোকৰ সেইখিনি চাব পাৰিব যে আপোনালোকৰ কোনখিনিত কেনাটো লাগি আছে ত' যদি আপোনালোকৰ ওচৰত আছে তেনেহ'লে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ মোবাইল আপোনালোকে খুলি ল'ব ব্ৰাউজাৰটো খোলাৰ লগে লগে আপোনালোকে কি পি এম কিষাণ বুলি মাৰি দিয়াৰ লগে লগে আপোনালোকৰ তাত আপোনালোকে চাব পাৰিব নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিয়াৰ পাছত আপোনালোকৰ যিটো আপোনালোকে অনলাইন কৰোঁতে আপোনালোকৰ মোবাইল নাম্বাৰটো দিছিলে তালৈ এটা অ' টি পি যায় কেপচাটো ফিল কৰাৰ লগে লগে আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছখিনি ওলাই যায় ছ' এতিয়া কথা হ'ল আপোনালোকে তাৰপিছত যিটো ওলাব আপোনালোকৰ ডিটেইলছৰ ওলোৱাৰ পাছত আপোনালোকে একেবাৰে তলত চাব আপোনালোকে স্ক্ৰীণত হয়তো দেখিবলৈ পাইছে ইলিজিবিলিটি ইলিজিবিলিটি ষ্টেটাছ বুলি আপোনালোকৰ এটা অপশ্যন ওলাব অপশ্যনটোত আপোনালোকে দেখি আছে ইয়াতে স্ক্ৰীণত লেণ্ড শ্বেডিং বুলি লেণ্ড শ্বেডিংটো আপোনালোকৰ পোনপ্ৰথমে পইচা পাবৰ বাবে ইয়েছ হৈ থাকিব লাগিব তাৰপৰা আপোনালোকৰ হৈ থাকিব লাগিব আধাৰ বেংক একাউণ্ট ষ্টেটাছ সেইটো আপোনালোকৰ ইয়েছ হৈ থাকিব লাগিব আৰু লগতে ই কুৱাই চিটো ইয়েছ হৈ থাকিব লাগিব আপোনালোকে স্ক্ৰীণত দেখাৰ দৰে চ' কথা হ'ল লেণ্ড শ্বেডিং মানে আপোনালোকে যেতিয়া অনলাইন কৰিছিলে আপোনালোকে গমেই পায় আপোনালোকৰ নিজৰ খাজানা ৰচিদ দিছিলে ত' তাতে আপোনালোকৰ ডাক নম্বৰ পতা নম্বৰ তেনেদৰে দিছিলে তো সেইখিনি ক্ষেত্ৰত আপোনালোকে যদি কিবা ভুল হৈ থাকে তাতে নো বুলি দেখুৱাব যদি আপোনালোকৰ আধা বেংক একাউণ্ট চিডিং ষ্টেটাছ যদি ন হৈ থাকে তেতিয়া আপোনালোকৰ আধাৰ কাৰ্ডটো নিজৰ একাউণ্টৰ লগত আপোনালোকৰ লিংক হোৱা নাই সেইটো আপোনালোকে বুজি পাব লাগিব যিহেতু বৰ্তমান সময়ত চৰকাৰী ধৰণৰ যিকোনো এটা আঁচনিত পইচা পাবলৈ হ'লে আপোনালোকৰ কি হ'ব লাগিব বৰ্তমান সময়ত এই যি আপোনালোকৰ আধাৰ কাৰ্ডটো আধাৰ কাৰ্ডটো লিংক হৈ থাকিব লাগিব বৰ্তমান আধাৰ কাৰ্ডটোৱে সকলোখিনি প্ৰাধান্য পাইছে চ' সেইবাবে আপোনালোকে সেইখিনি হৈ থাকিব লাগিব লগতে ই কোৱাই চি যদি সেই কোনো তিনিটাৰ ভিতৰত আপোনালোকৰ কোনোবা এটা নোহোৱাই আছে তেতিয়া আপোনালোকে কি কৰিব লাগিব সেইকেইটা য়েছ কৰিব লাগিব যদি আপোনালোকৰ আধাৰটো আপোনালোকৰ বেংক একাউণ্ট ষ্টেটাছটো নোহোৱা হৈ যায় তেনেহ'লে আপোনালোকৰ একাউণ্টটোৰ লগত লিংক হোৱা নাই যদি হোৱা নাই বৰ্তমান সময়ত আপোনালোকে গম পায় পঞ্চায়ততে হওক বা তেনেদৰে কি কৰা হৈছে ডাকঘৰত একাউণ্টবিলাক খুলি দিয়া হৈছে ডাকঘৰ একাউণ্ট খুলি দিয়াৰ লগে লগে সেই ডাকঘৰ একাউণ্টত আপোনালোকৰ পি এম কিষাণৰ পইচাটো সোমাই যায় তো সেই তিনিটা কাম কৰাৰ পাছতে আপোনালোকৰ সকলোখিনি পইচা তেনেদৰে সোমাই যাব আপোনালোকে কোনো চিন্তাৰ বিষয়ে নাই তেতিয়া আপোনালোকৰ এই সকলোখিনি এছ থকাৰ পাছত যদি পইচাটো সোমোৱা নাই তেনেহ'লে আপোনালোকৰ নিশ্চয় সোমাব কোনো কাম আপোনালোকে কৰিব নালাগে তো সেইখিনি আপোনালোকে সেইখিনি কামখিনি কালেক্ট কৰি ল'ব বৰ্তমান সময়ততো পঞ্চায়তে পঞ্চায়তে সেইবিলাক কাম কৰা হৈছে ছ' এতিয়া আহি পেলাই ষোল্ল নম্বৰ ইনষ্টলমেণ্ট এতিয়া যিহেতু দিবলৈ গৈ আছে বা দিব এই ষোল্ল নম্বৰ ইনষ্টলমেণ্টত আপোনালোকক দুহেজাৰ টকাকৈ দিব নে তিনি হাজাৰকৈ টকা দিব ত' মাজতে এটা কথা ওলাইছিলে যে তিনি হাজাৰ টকাকৈ দিয়া হ'ব বুলি এনেধৰণে বৰ্তমান সময়ত কোনো ধৰণৰ তেনে আপডেট নাই আপোনালোকক এই যি ষোল্ল নম্বৰ ইনষ্টলমেণ্ট দিবলৈ গৈ আছে দুহেজাৰকৈ পাব আপোনালোকে ত' আগন্তুক দিনত নতুন আপডেট আহিলে নিশ্চয় আপোনালোকক জনাবলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ এই যি পি এম কেষণৰ ষোল্ল নম্বৰ ইনষ্টলমেণ্টৰ জানুৱাৰীতে দিয়া কথা তেনেদৰে ওলাইছিলে জানুৱাৰীতে দিয়া নহ'ল আপোনালোকে গমেই পায় আগন্তুক দিনত নতুন আপডেট আহিলে নিশ্চয় আপোনালোকক জনাম কিন্তু ফেব্ৰুৱাৰীতে দিয়াৰ সম্ভাৱনা বহুতেই বেছি আছে তো কেনেকুৱা ধৰণৰ কি হয় সেইখিনি আগন্তুক দিনত গম পোৱা যাব চ' ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুতেই বেছি ধন্যবাদ আৰু ভিডিঅ' প্ৰথমতে কোৱাৰ দৰে যদি নতুনকৈ আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পাব